ক্ষমতাই মূৰত ধৰিছে নগাঁও জিলা আয়ুক্তৰ এই ডিষ্ট্ৰিক্ট কমিশনাৰ ডেজিগনেশ্যন দিয়াৰ পিছৰ পৰা ক্ষমতাই মূৰত ধৰিছে জিলা আয়ুক্ত নৰেন্দ্ৰ শাহে চলাইছে ৰাজতন্ত্ৰ হঠকাৰী সিদ্ধান্ত এটা লৈ ইয়াত ৰাজতন্ত্ৰ একনায়কত্ব চলোৱা সাংবাদিকৰ পাছত এইবাৰ অধিবক্তাৰ বাদ ভেটাৰ চেষ্টা লাইমলাইটত থাকি ভাল পাই নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শাহে সমাজ সেৱা নহয় বিতৰ্কিত কাম কৰি হলেও চৰ্চিত হৈ থাকিব বিচাৰে আই এছ নৰেন্দ্ৰ শাহে কিয়নো এইবাৰ নগাঁৱৰ বিতৰ্কিত জিলা আয়ুক্ত নৰেন্দ্ৰ শাহৰ টাৰ্গেট অধিবক্তা জিলা আয়ুক্তৰ মতে ডিচি কাৰ্যালয়ত কাম নাই অধিবক্তাৰ সেয়েহে আদালতৰ পৰা অহা যোৱা কৰা দুখনকৈ গেটত লগালে তলা 1839 চনৰ পৰা ব্যৱহৃত বুলি দাবী কৰা দুয়োটা পথ খুলি দিবলৈ জিলা আয়ুক্তক নগাঁও উকিল সন্থাই দিছিল স্মাৰক পত্ৰ কিন্তু উকিল সন্থাক এক প্ৰকাৰ ধমক দি নিজৰ স্থিতিতেই অটল হৈ ৰল জিলা আয়ুক্ত তেখেতক ক'লো যে ছাৰ আমি এই গেটটো যে আপুনি তলা লগালে কৈছে আপোনালোকৰনো মোৰ অফিচত কি কাম আছে উকিলৰতো কাম নাই ইয়াত উকিল নোহোৱাকৈ আপুনি গোচৰবিলাক নিষ্পত্তি কেনেকৈ কৰিব আপুনি নিশ্চয় পাহৰি গৈছে 1839 চনৰ পৰা আমি এইখন গেটেদি অহা যোৱা কৰিছোঁ গভৰ্ণমেণ্টে শ্বেড এখন বনাই দিছে তাৰপিছত আপুনি কয় উকিলৰ কি কাম আছে এইটো কাৰ্যালয়তো আপোনাৰ নহয় আপোনাৰ বুলি কৈছে এইটো ৰাইজৰ কাৰ্যালয় আচল কথাটো হ'ল যে এই ডিষ্ট্ৰিক্ট কমিশ্যনাৰ ডেজিগনেশ্যন দিয়াৰ পিছৰ পৰা ক্ষমতাই মূৰত ধৰিছে নগাঁও উকিল সন্থাৰ আহ্বানক গুৰুত্বহীন কৰা জিলা আয়ুক্তৰ বিৰুদ্ধে সেয়েহে এইবাৰ গৰজি উঠিছে অধিবক্তা সমাজ ডি চিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি অনতিপলমে পথ মুকলি কৰাৰ দাবী নগাঁও উকিল সন্থাৰ এই গেটটোৰ সম্পৰ্কত আমি অত্যন্ত দুঃখিত আমি ইতিমধ্যে আৰম্ভণিৰ পৰা অভিযোগ উত্থাপন কৰি আহিছোঁ আৰু ইয়াৰ আমি ঘোৰ প্ৰতিবাদ কৰিছোঁ আৰু অনতিপলমে আমাক এই গেটটো খুলি দিবৰ কাৰণে আমি দাবী জনাইছোঁ এডামেণ্ট যে কোনো কাৰণে ৰাস্তাটো নুখোলোঁ আমি বহুবাৰ কৈছোঁ যে ঠিক আছে যদিও আপোনাৰ বেছি অসুবিধা আছে ল এণ্ড অৰ্ডাৰ আছে আমাৰ উকিলসকল যাব লাগিব কৈছে নাই মাই দিছ ইজ মাই ষ্টেণ্ড সেইবুলি কয় তেওঁ সম্পূৰ্ণভাৱে ৰাস্তাটো আমি দাবী জনাইছোঁ স্মাৰক পত্ৰ দিছোঁ যে আমাক ৰাস্তাটো খুলি দিব লাগে আমাৰ লগতে জনসাধাৰণ অহা যোৱা কৰে এই 200 বছৰীয়া যিটো ৰাস্তা ব্যৱহাৰ কৰিছোঁ এইটো অনতিপলমে খোলাৰ বাবে আমি দাবী জনাইছোঁ বিতৰ্ক কৰি হ'লেও চৰ্চাত থাকি ভাল পোৱা আই এছ নৰেন্দ্ৰ শাহৰ অভদ্ৰামীৰ বাবে জাঙুৰ খাই উঠিছে যোৰহাটৰ সাংবাদিকসকলো সাংবাদিক নিগ্ৰহৰ ঘটনাৰ তদন্ত দাবীৰে নগাঁৱৰ আয়ুক্তৰ অপসাৰণৰ দাবী যোৰহাট প্ৰেছ ক্লাবৰ আমি মুখ্যমন্ত্ৰী যি মৌনতা হৈ আছে যি মুখ্যমন্ত্ৰী মৌন হৈ আছে মুখ্যমন্ত্ৰী মুখ খুলিবৰ বাবে আমি আহ্বান জনাইছোঁ নগাঁৱৰ যিটো ঘটনা সেই ঘটনাৰ এটা উচিত পৰ্যায়ৰ তদন্ত হ'ব লাগে কেৱল সাংবাদিক আৰু অধিবক্তাই নহয় নগাঁও জিলা আয়ুক্তই কাৰ্যালয়ৰ তলতীয়া কৰ্মচাৰী কৰা দুৰ্ব্যৱহাৰৰ তথ্যও শেহতীয়াকৈ আহিছে পোহৰলৈ কিন্তু অদৃশ্য শক্তিৰ বলেৰে বলীয়া নৰেন্দ্ৰ শাহৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ হেনো হাত কঁপিছে দিছপুৰৰ নগাঁৱৰ পৰা কৃষ্ণ শইকীয়া আৰু যোৰহাটৰ পৰা প্ৰিয়ংকা সেনাপতিৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ